এডুকেশন টিকে আসাম চ্যানেলে সকলকে স্বাগতম জানাইছো আর বন্ধু সকল বহুত বহুত ইম্পর্টেন্ট নিযুক্তি দিছিল আর তার পিছতে টেট শিক্ষকর নিযুক্তির ব্যবস্থায় অসমৰ শিক্ষা জগতলৈ এক রূপান্তরৰ স্বাক্ষর বহন কৰিছিল আজিৰ এই তিৰংগ পতাকার তলত থিয় হৈ অসমৰ সর্বশিক্ষা অভিযানৰ অধীনত আৰু স্টেট পুলৰ অধীনত কাম কৰা সমস্ত টেট শিক্ষকৰ চাকৰি অতি কম দিনৰ ভিতৰতে নিয়মীয়াকৰণৰ প্ৰতিশ্ৰুতি চৰকাৰী খণ্ডত নিয়মীয়াকৰণৰ প্ৰতিশ্ৰুতি মই অসমৰ ৰাইজলৈ আগবঢ়াইছো এই ক্ষেত্ৰত অতি সোনকালে এখন কমিটি গঠন কৰি কেনেকে সুগম আৰু দুৰ্গম স্থান দুইটাতে শিক্ষকৰ উপলব্ধতা ৰোষ্টাৰ আদি দিশ সামৰি এই শিক্ষকসকলক চৰকাৰী খণ্ডত আমি যাতে নিয়মীয়া কৰিব পাৰোঁ তাৰ বাবে আমি দৃঢ় ব্যৱস্থা হাতত ল'ম হাইস্কুলত কাম কৰি থকা